Thank you.
চাৰ্জনৰী ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি ধীৰাজ গোৱালা ডাঙৰীয়া, তিনিচুকীয়া উন্নয়ন প্ৰাধিকৰণৰ সন্মানীয় সভাপতি কাজল গোহাঁই ডাঙৰীয়া, ইয়াত উপস্থিত থকা আমাৰ সকলোৰে শ্ৰদ্ধাৰ মটক ছাত্ৰশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী ডেভিড চেতিয়াকে প্ৰমুখ্য কৰি সন্মানীয় সংখ্যক কেন্দ্রীয় প্রতিষ্ঠা দিবস করা যে মুক্তি সভাত সভাপতিত্ব করা আমার সকলের মরমর চিরঞ্জিত গোহাঁই ডাঙরিয়া। আজি এই সভার নির্দিষ্ট বক্তা ডক্টর করবী বরুয়া গগৈ ডাঙরিয়ানী, আমার সকলের আদরের সকলের শ্রদ্ধার বেংমৰা সমন্বয় বঁটা প্রদান করলে সরকারের শিক্ষা বিভাগৰ সন্মানীয় মন্ত্রী ডক্টর অনুজ পেগু ডাঙরিয়া, ইয়াত উপস্থিত থকা ঠাওর আমার চাবুয়া সমষ্টির সন্মানীয় বিধায়ক পুনাকণ বৰুৱা ডাঙরিয়া, লাহোৱাল সমষ্টির প্রাক্তন বিধায়ক ঋতুপর্ণ বৰুৱা ডাঙরিয়া, ইয়াত উপস্থিত থকা সৰু অসম ছাত্র সন্থার সন্মানীয় সাধারণ সম্পাদক শঙ্করজ্যোতি বৰুৱা ডাঙরিয়া, খিলঞ্জীয়া ঐক্য মঞ্চৰ মুখ্য আহ্বায়ক আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধাৰ অনুপ চেতিয়া ডাঙৰীয়া, সৰু অসম মটক সন্মিলনৰ সাধাৰণ সম্পাদক কিৰণ। অসমৰ অন্যতম আদিম ভূমিপুত্ৰ মটক জনগোষ্ঠীৰ শক্তিশালী যুৱ আৰু ছাত্ৰ সংগঠন হৈছে সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলন। সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনে ইতিমধ্যে 81 বছৰ অতিক্ৰম কৰিছে আৰু তাৰে আজি 81 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস ঐতিহাসিক শিৱসাগৰৰ বানমুখ পাত্রচেতিয়া খেলপথাৰ আজি জাক জমকতাৰে সুন্দৰভাৱে আমি অনুষ্ঠান আয়োজিত কৰি আছোঁ। পুৱা পতাকা উত্তোলন কাৰ্যসূচী, স্মৃতি তৰ্পণ আৰু 81খন পতাকা আমি উত্তোলন কৰিছোঁ 81 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি। আৰু মটক যুৱ ছাত্ৰ সন্মিলনে প্ৰত্যেক বছৰে মটক ৰজা স্বৰ্গদেউ সৰ্বানন্দ সিংহদেৱৰ নামত বেংমৰা সমন্বয় বঁটা প্ৰদান কৰি আহিছে। এই বৰ্ষত অসমৰ সুযোগ্য সন্তান তথা অসম চৰকাৰৰ মাননীয় মন্ত্ৰী ডাক্তৰ অনুজ পেগু ডাঙৰীয়ালৈ আমি এইবাৰ বেংমৰা সমন্বয় বঁটা প্ৰদান কৰিছোঁ। আমাৰ মাজত আজি উপস্থিত হৈছিলেহি যোৰহাট লোকসভা সমষ্টিৰ মাননীয় সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়া, চাবুৱা বিধানসভা সমষ্টিৰ মাননীয় বিধায়ক পুনাকণ বৰুৱা ডাঙৰীয়াকে কৈ ভালেকেইজন মন্ত্ৰী বিধায়ক আমাৰ মাজত আজি উপস্থিত হৈছে। সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰ বৰুৱা আহি আমাৰ মাজত উপস্থিত হৈছেহি। ভালেকেইটা জাতীয় আৰু জনগোষ্ঠীয় সংগঠনৰ নেতৃবৃন্দ ইতিমধ্যে আমাৰ প্ৰতিষ্ঠা দিৱসত উপস্থিত হৈছে। তেখেতলোকে বিভিন্ন কথা বতৰা ইয়াত আলোচনা হৈছে মুকলিকৈ। আৰু এটা ভাল লগা খবৰ মটক জনগোষ্ঠীৰ বাবে শিৱসাগৰ আজি, যে আমাৰ এটা দীৰ্ঘদিনীয়া দাবী আছিলে যে মটক জনগোষ্ঠীৰ এটা ভৱনৰ খুব প্ৰয়োজন। আমি নিজেও সাংসদগৰাকীক যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন গগৈ ডাঙৰীয়াক বহুবাৰ দাবী কৰি আহিছিলোঁ। আজি মুকলি সভাত তেখেতে মটক ভৱনৰ কাৰণে 20 লাখ টকা এটা এককালীন সাহাৰ্য আগবঢ়াইছে। গতিকে ইয়াৰ পাছতে সমূহ শিৱসাগৰবাসী মটক জনগোষ্ঠীৰ হৈ তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু পুনৰ আমি এটা আশাই আজি আৰু এটা বাৰ্তাই আমি ইয়াৰ পৰা দিব বিচাৰিছোঁ, সেয়াই হ'ল যে অসমৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ লগত যাতে মটক জনগোষ্ঠীও কান্ধত কান্ধ মিলাই খোজত খোজ মিলাই একেলগে আগবাঢ়ি গৈ এখন সুন্দৰ অসম গঢ়াৰ যি আমাৰ সপোন, সেই সপোন যাতে বাস্তৱত পৰিণত হয়, সেই বাৰ্তাটোকে আজি আমি প্ৰতিষ্ঠা দিৱসৰ পৰা সমূহ অসমবাসীলৈ দিব বিচাৰিছোঁ। ধন্যবাদ।